মানেই জীৱন, যাৰ গান আমাৰ প্ৰাণ। পথে পথে বহু বাট বুলি যাযাবৰ হৈ ঘূৰিলো, বহু দিলো বহু পালো জীৱন, কত সপোনক চুই চালো, কত সপোনক ভাঙিলো। জুবিনদাৰ গানৰ সুৰৰ জালত ময়ে নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলে বন্দী। এইজন জুবিন গাৰ্গে অসমীয়া সংগীতত এক নতুন অমৃতৰ সোৱাদ দিছে, যি অমৃত আমি আজি পান কৰিছোঁ। জুবিনদাৰ প্ৰতিটো গানৰ শব্দই বহুত মূল্য আৰু অৰ্থযুক্ত। এই মায়াৰ ধৰা দুদিন মাথো থাকিবা তুমি। মানুহৰ জীৱনটো সঁচাই দুদিনীয়া হয়, হয়তো আজি হাঁহি মাতি আছো, কাইলৈ কি হ'ব কোৱা নাযায়। জুবিনদাই অলপ ধেমালি কৰি ভাল পায়। জুবিনদাই খোলা অন্তৰৰ, খোলা কথাৰে মানুহক মৰম বিলাব জানে। আৰু প্ৰাক চিনে ৱাৰ্ডতো আচলতে জুবিনদাৰ চিনেমাখনৰ যিটো চৰিত্ৰ আছিল সেইটোহে কৈছিল। জুবিনদাই নিচাৰ জালত কেতিয়াবা বেয়া কথা ক'ব পাৰে, কিন্তু সমাজত বেয়া কাম কৰা আৰু নাৰীক অপমান কৰা কোনো ৰেকৰ্ড নাই। সমাজত এনে কিছুমান মানুহ আছে যি হাজাৰটা ভাল কাম কৰাজনকো দেখা নাপায়, কিন্তু এটা দোষ বা ভুল হওক কেনেবাকৈ চান্সতে ডেন্স মাৰি দিব, হাজাৰটা ভাল কামকো ঢাকি ৰাখিব। সিহঁতে মুঠতে পইণ্ট বিচাৰে কেনেকৈ নিগেটিভটো উলিয়াব পাৰে। একো কৰি মানুহক সন্তুষ্ট কৰিব নোৱাৰি। মানুহ মাত্ৰেই ভুল। এই পৃথিৱীত ভুল কাৰ নহয়, যাৰ ভুল নহয় সি দেৱতা হ'ব লাগিব। সেয়ে আমাৰ জুবিনদাৰ লগত যি হ'ল আমি বাদ দিয়া উচিত। আমাৰ জুবিনদা অসমৰ হৈ বহুত কৰিছে, যাৰ অবিহনে অসমীয়া চলচ্চিত্ৰ জগত শূন্য। গতিকে জুবিনদাৰ সৃষ্টিশীল মনটোক ধ্বংস নকৰাই ভাল।